Hello everybody. আজি মই মানে একচুৱেলি মেথমেটিক্সৰ BMTৰ ক্লাছ আজি নলওঁ। আজি তোমালোকৰ ITBৰ এক্সাম আছে। তো ITBৰ এক্সাম ৰিলেটেড কেইটামান কুৱেশ্যনছ মই ডিছকাছ কৰিম। হোপফুলি আজি যিহেতু এক্সামত এপিয়াৰ হৈছা BMTৰ চবেই ভালেই হৈছে বুলি কিনে মই ভাবোঁ, কাৰণ মই যিখিনি ক্লাছত কৰাইছিলোঁ এইখিনি গোটেইখিনি তোমালোকে কমন পাইছা চাগে, আৰু তাৰ পৰা বহুতখিনি হেল্প হৈছে মই ভাবোঁ। আজি মই ITBত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ আছে। তাৰ ভিতৰত এটা কুৱেশ্যন মই ভাবোঁ যে বহুত ইম্পৰ্টেণ্ট হয়। যেনেকুৱা ধৰি লোৱা যে হোৱাট ইজ দ্য মিনিং অফ ডেটা এণ্ড ইনফৰমেশ্যন। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, যিটো আহে পৰীক্ষাত বেচিকেলি। মই তোমালোকক অলপ বুজাই দি আছোঁ হোৱাট ইজ ডেটা এণ্ড ইনফৰমেশ্যন। মই ভিডিঅ'খিনি ইমান ডাঙৰকৈ এক্সপ্লেইন নকৰোঁ, জাষ্ট তোমালোকক কনচেপ্টটো মই দি দিম, আৰু পৰীক্ষাত সেই কনচেপ্টখিনি লৈ কিনে গ'লেহে হৈ যাব। বাকী তোমালোকে নিজে বনাই কিনে লিখিব পাৰিবা। জাষ্ট ইনফৰমেশ্যন আৰু ডাটাৰ যিটো বেচিক মিনিং, বেচিক কনচেপ্ট, সেইখিনি তোমালোকে যদি বুজি পোৱা, that's enough for all of you. Okay, so there is an answer is available with me. মোৰ ওচৰত এটা এনচাৰ এভেইলেবল আছে। মই কমেণ্টছ কৰিছোঁ বহুতে যে ছাৰ আপুনি হিন্দীত বুজাব। চ' মই কি কৰিম, বথ হিন্দী, আছামিজ, ইংলিছ মিক্স কৰি কিনে বুজাম। চ' ইট উইল বি বেটাৰ ফৰ অল অফ ইউ টু আণ্ডাৰষ্টেণ্ড। অ'কে, ভাল লাগিছে চবে কমেণ্টছ কৰিছে। লাষ্ট ক্লাছত মই এটা কেলকুলেশ্যনত অলপ কিবা এটা ইনটুত অলপ খেলি মেলি হৈছিলে। বাকী প্ৰচেছটোৱে মেইন, আৰু কেলকুলেশ্যনত অলপ স্পীডত কৰিব যাওঁতে চাগে ৰৈ গৈছিলে। তোমালোকে এইটো ৰেক্টিফাই কৰি লৈছা, ভেৰি গুড। আৰু এনেকুৱা ইনফৰমেশ্যনছবিলাক কমেণ্টছবিলাক দি থাকিবা, তেনেহ'লে মই যদি কিবা খেলি মেলি হৈছে বা কিবা প্ৰব্লেম পাইছা, তেনেহ'লে মই সেইটো ৰিকভাৰ কৰিব পাৰিম। হোপফুলি তোমালোকৰ এক্সাম ভালেই হৈছে আজি। চ' উই আৰ কাম টু দ্য টপিক অফ ডিছকাশ্যন ইজ দেট হোৱাট ইজ ডেটা। ইয়াত এটা এনচাৰ আছে। এনচাৰ তোমালোকে বিভিন্ন চ'ৰ্চৰ পৰা লিখিব পাৰা, মোৰ কোনো এটা ডেফিনিট চ'ৰ্চ নহয়। ইউ কেন গন থ্ৰু উইথ দ্য ভেৰিয়াছ চ'ৰ্চ এভেইলেবল, লাইক ফ্ৰম ইণ্টাৰনেট, ফ্ৰম দ্য টেক্সট বুকস, reference books. Okay, you can use every source is available. Okay, but the thing is that you have to understand the meaning of data and meaning of information. If you're able to grab the concept, then I believe that all of you can write it. So most important thing is that তোমালোকে যাতে এইটো বুজা, কনচেপ্টটো তোমালোকৰ ওচৰত আহে, আৰু সেই কনচেপ্টটো লৈ কিনে তোমালোকে পৰীক্ষাত যাব লাগিব। ঠিক আছে? অ'কে, লেটছ ষ্টাৰ্ট। ইয়াতে লিখা আছে, ডেটা ইজ এ কালেকশ্যন অফ ৰ unorganized facts and details like text, observation, figures, symbol, description of things, etc. In other words, data does not carry any specific purpose and has no significance by itself. Moreover, data is measured in terms of bits and bytes, which are basic units of information in the context of computer storage and processing. It means data মানে হল কি, তুমি ৰ নাম্বাৰছ কালেক্ট কৰিলা। অ'কে, এইটো ক্লাছৰ ভিতৰত হাউ মেনি ষ্টুডেণ্টছ আৰ দেয়াৰ, তুমি কাউণ্টিং কৰিলা, काउंटिंग कर किने तुम्हें पाला दे देयर आर 40 स्टूडेंट्स आते हैं, उसमें 40 स्टूडेंट है। सो ये 40 स्टूडेंट्स का जो फिगर है, जो 40 स्टूडेंट का जो तुमको इंफॉर्मेशन मिल रहा है, दैट इज डेटा। व्हेन यू रिप्रेजेंट, दैट इज रिप्रेजेंट दोज नंबर ऑफ स्टूडेंट्स प्रेजेंस इन द फॉर्म ऑफ नंबर्स, दैट इज नोन एज व्हाट, डेटा। बट इसमें एक दिक्कत क्या है, प्रॉब्लम है ऐसा कि डेटा तुम्हें इंफॉर्मेशन नहीं दिए। ডেটা তোমাক একো বুজিব নিদিয়ে যে তুমি যিবিলাক চ'ৰ্চৰ পৰা চ'ৰ্চবিলাক তুমি কালেক্ট কৰিছা, সেই চ'ৰ্চবিলাক কি বা এই চ'ৰ্চবিলাকৰ কণ্টেণ্টবিলাক কি, সেইটো তোমাক নিদিয়ে। ডাটা জাষ্ট গিভছ ইউ এ গ্ৰুপ অফ নাম্বাৰ্ছ, আৰু ইউ কেন চে এটা মানে ফিগাৰ তোমাক দি দিব, বাট দেট ফিগাৰ ডিড নট এবল টু গিভ ইউ দ্য ৰাইট নলেজ এবাউট that figure. Okay, so সেইটো আমি ডেটা বুলি কিনে কওঁ। সো ডেটা হ'ল এটা ৰ চ'ৰ্চ ক'ব পাৰা, যাৰ পৰা তুমি নলেজ তুমি একো নোপোৱা।
সেইটো সেই চ'ৰ্চৰ পৰা তুমি একো বুজি নোপোৱা, বাট ইউ গেট চাম নাম্বাৰ্ছ। যেনেকৈ 40 নাম্বাৰ্ছ অফ ষ্টুডেণ্টছ আছে, তাৰ ভিতৰত ধৰি লোৱা 30 মেইল আছে, 10 ফিমেল আছে, অৰ ভাইচি ভাৰ্চা, সেইটো তুমি পাই গৈছা। কিন্তু এতিয়া যদি তুমি এটা এই যে মই 40 ষ্টুডেণ্টছ পাইছোঁ, মই যে দুটা ক্লাছ কৰিছোঁ, এটা কৰিছোঁ তুমি ধৰি লোৱা 30 বয়জ 10 গাৰ্লছ, এই যে মই ক্লাছিফিকেশ্যনটো কৰি আছোঁ, that classification is known as what? Information. Okay, when you explore the data, that exploration of data is known as what? Information. So you can say that for information we need what? Data. Okay, for information we need to have some data, and আমাৰ কি কৰিব লাগিব, সেই ডাটা লৈ কিনে এনালাইচিছ কৰিব লাগিব, সেই ডাটাটো লৈ কিনে আমি ষ্টাডি কৰিব লাগিব, সেই ডাটাটো লৈ কিনে আমাৰ কি কৰিব লাগিব, এটা এক্সামিনেশ্যন কৰিব লাগিব, তাৰপিছত যাই কিনে আমি ডাটাটোৰ কণ্টেণ্টটো বুজি পাম, আৰু যেতিয়া মই সেই কণ্টেণ্টটো বুজি পাম, সেই কণ্টেণ্টটোক আমি ইনফৰ্মেশ্যন বুলি কিনে কওঁ। দ্যাট ইজ দ্য মিনিং অফ হোৱাট? ডেটা এণ্ড হোৱাট? ইনফৰ্মেশ্যন। মানে ডেটা মানে হ'ল ৰ ফিগাৰ্ছ, study of data, study of raw figures in order to get understanding যে ইয়াৰ ভিতৰত কি আছে, that is known as what? Information. So সেই যে কোৰিলেশ্যনটো, সেই কোৰিলেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়। কালেকশ্যন অফ ডাটা এণ্ড এনালাইচিছ অফ ডাটা, সেইটো এই এনালাইচিছ কৰাৰ পিছত যিখিনি আমি আউটপুট পাওঁ, that is known as what? Information. So you can say that both these two aspects are very important for making a decision. Okay, so that's why data and information are the most significant aspect in order to come into a conclusion. Okay, কিবা এটা ষ্টাডিৰ এটা কনক্লুজন আহোঁতে আমাৰ এই দুটা বস্তু বহুত ইম্পৰ্টেণ্ট হয়। এটা হ'ল ডেটা, ডেটাৰ পৰা মই নলেজ নাপাওঁ, বাট ডেটা নহ'লে তুমি ইনফৰ্মেশ্যনো তুমি নাপাবা, কাৰণ কি ইনফৰ্মেশ্যন ক'ৰ পৰা পাওঁ? আমি এনালাইচিছ কৰাৰ পিছতহে আমি ইনফৰ্মেশ্যন পাওঁ। চ' both these aspects are very important for drawing any conclusion, any result. So এইটো হ'ল ফাৰ্ষ্ট কুৱেশ্যন, যিটো তোমাৰ পৰীক্ষাৰ কাৰণে বহুত ছিগনিফিকেণ্ট হয়, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বেছিক কুৱেশ্যন হয়, ইউনিট নম্বৰ 1তে আছে যে হোৱাট ইজ দ্য মিনিং অফ হোৱাট? ডেটা এণ্ড ইনফৰ্মেশ্যন। ক্লিয়াৰ হৈছে চবে? আই হোপ যদি কুৱেশ্যনটো আহে যে ডেটা আৰু ইনফৰ্মেশ্যন মানে কি, যদি মাৰ্কছ চাই কিনে তোমালোকে আনচাৰটো লিখিবা, কিন্তু বেছিক কনচেপ্টটো তোমালোকে মূৰৰ ভিতৰত লৈ যাবা যে कि अगर डाटा का मतलब क्या होता है? एक रॉ सोर्स ऑफ फिगर्स होता है, ठीक है, लेकिन उसमें से क्या चीज़ है डाटा, उसमें क्या फीचर्स है उस डाटा का, जब हम उसको एक्सप्लोर करेगा, दैट इज नोन एज व्हाट? इंफॉर्मेशन। ये हो गया बेसिक कॉन्सेप्ट्स, ठीक है, उसके ऊपर में तुमको लिखना है, बस और कुछ नहीं है, यही आइडिया है, उसको एक्सप्लोर करके एग्जाम के टाइम में लिखना है। ये हो गया 1 नंबर क्वेश्चन, जो बहुत इंपॉर्टेंट मुझे लगता है कि एग्जाम के लिए बहुत इंपॉर्टेंट है, तो तुम लोग को भी स्टडी करना होगा ये वाला क्वेश्चन, ठीक है। तुम लोग का जो अपकमिंग ITB एग्जाम है, उसके लिए ये क्वेश्चन बहुत इंपॉर्टेंट है। व्हाट इज डेटा एंड व्हाट इज व्हाट? इंफॉर्मेशन। डेटा का मतलब होता है फिगर्स, और कुछ नहीं है, ठीक है, सम ग्रुप ऑफ नंबर्स, ठीक है। जब उसको एक्सप्लोर करेंगे, हम लोग स्टडी करेंगे, एक्सप्लोर करने के बाद जो नॉलेज हम लोग को मिलेगा, कि जैसे कि गर्ल्स हो गया, बॉयज़ हो गया, गर्ल्स में से गर्ल्स का हाइट कितना है, बॉयज़ का हाइट कितना है, गर्ल्स का वेट कितना है, बॉयज़ का वेट कितना है, ठीक है ना, गर्ल्स में कितना जन को एक पर्टिकुलर सब्जेक्ट में 20 से ज़्यादा मिला है, ये एक्सप्लोरेशन चल रहा है, हम लोग एनालिसिस कर रहे हैं, स्टडी कर रहे हैं, दैट इज नोन एज व्हाट? इन्फॉर्मेशन, ठीक है। सो डेटा एंड इन्फॉर्मेशन इज नाउ आई थिंक তোমালোকে সবে বুজি পাইছা, ওকে। সো এইটো কুৱেশ্যন অলপ পঢ়িবা, পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। এতিয়া আৰু এটা কুৱেশ্যন মোৰ অলপ এনেকৈ যেন লাগিছে যে দিছ কুৱেশ্যন ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ এক্সাম, যিটো তোমালোকে পঢ়িব লাগিব, সেইটো হ'ল হোৱাট ইজ ALU? ইম্পৰ্টেণ্ট কুৱেশ্যন দেই, এইটো পঢ়িবা। এই দুটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট যেন মোৰ লাগিছে, পঢ়িবা অলপ ঘৰত। মই ALUটো অলপ তোমালোকক বুজাই দি আছোঁ। অ'কে, এইটো এটা কিতাপৰ পৰা মই লৈছোঁ, মষ্ট অফ দ্য আনচাৰ্ছ আৰ ছেম, ঠিক আছে। তোমালোকে কিতাপটো মানে ইমান ইম্পৰ্টেণ্ট নহয়, ইম্পৰ্টেণ্ট হ'ল বুজাটো, অ'কে। তোমালোকে অলপ বুজিবা
ইয়াতে কি লিখা আছে, মোষ্ট অফ দ্য বুকছত সেমে আনসার আছে, লিখা আছে ALU ইজ রেসপন্সিবল ফর অ্যারিথমেটিক এণ্ড লজিকেল অপাৰেশ্যনছ, মানে অ্যারিথমেটিকেল আৰু লজিকেল যিবিলাক মানে ক্যালকুলেশনস আছে বা অপাৰেশ্যনছ আছে সেইকেইটাক সলভ কৰাৰ কাৰণে আমি কি ইউজ কৰোঁ, ALU মানে হ'ল অ্যারিথমেটিক লজিকেল ইউনিট। ওকে, অ্যারিথমেটিকেল লজিকেল ইউনিট। এতিয়া কথাটো হ'ল যে অ্যারিথমেটিক এণ্ড লজিকেল অপাৰেশ্যনবিলাক মানে বেচিকেলি আমি যিবিলাক ক্যালকুলেশনস আছে সেইবিলাক আমি উইদাউট ALU আমি কৰিব নোৱাৰোঁ, কাৰণ কি কম্পিউটাৰৰ ব্ৰেইন মানে কি হয় CPU, এই CPUৰ ভিতৰতে আমাৰ ALU পৰ্চনটো এভেইলেবল থাকে, য'ত ক্যালকুলেশনস আৰু যিমান লজিকেল অপাৰেশ্যনছ আছে সেই লজিকেল অপাৰেশ্যনছবিলাক পাৰফৰ্ম হয়। ওকে, এইটো হ'ল প্ৰথম লাইন। This means that when the control unit encounters an instruction that involves an arithmetic operation, add, subtract, multiply, divide, or a logical operation means equal to, less than, greater than, it passes control to the ALU, which has the necessary circuitry to carry out these arithmetic and logical operations. তার মানে সাবট্রাকশন, প্লাস মাইনাস, মাল্টিপ্লিকেশ্যন, ডিভাইড, এইবিলাক পাৰ্চেণ্টেজ, এইবিলাকৰ কথা যেতিয়া আহি যাব তেতিয়া ভাবিবা যে এইটো ALUত আহি গৈছে। এতিয়া কণ্ট্ৰল ইউনিট মানে হ'ল CPU, ঠিক আছে। যেতিয়া CPUত যেতিয়া তোমাৰ এইবিলাক মানে ফেক্টৰ্ছৰ কথা আহি যাব, এইবিলাক অপাৰেশ্যনছৰ কথা আহি যাব, যে চেণ্ট্ৰেল প্ৰচেছিং ইউনিটৰ ভিতৰত যেতিয়া এইবিলাক মানে অপাৰেশ্যনছ কথা আহিব, যেনেকৈ 2+3 আমাৰ লাগে, তো 2+3 এইটো অপাৰেশ্যনটো হ'ব ক'ত, এই হ'ব ক'ত, ইয়াৰ আনচাৰটো হ'ল ALU। ALU ইজ বেচিকেলি ডিজাইন ইন অৰ্ডাৰ টু সলভ দিছ প্ৰব্লেমছ। অ'কে, 2+3 ইকুৱেলছ টু কিমান, 5। এনেকৈ ধৰি লোৱা 2 × 3 ইকুৱেলছ টু কিমান হয়, 6। এতিয়া 2 × 3 6 এইটো ক'ত হ'ব, এই হোৱাৰ জাগাটোকে নাম দিয়া হৈছে কি, ALU। এতিয়া ধৰি লোৱা যে 2 ইজ গ্ৰেটাৰ দেন হোৱাট, 3, 2 ইজ গ্ৰেটাৰ দেন হোৱাট, 3। এইটো আমি কৰিব বিচাৰিছোঁ, আৰু মই চেণ্টাৰে কি কৰিছে, ইনষ্ট্ৰাকশ্যনটো দিছে। ইনষ্ট্ৰাকশ্যনটো ক'ত দিছে, কণ্ট্ৰল ইউনিটত দিছে। এতিয়া কণ্ট্ৰল ইউনিটত দিয়াৰ লগে লগে কণ্ট্ৰল ইউনিটে কি কৰিব, সেই যিখিনি তোমাৰ रिक्वायरमेंट, जो तुम्हारा रिक्वायरमेंट है, उस रिक्वायरमेंट को कहाँ जाके छोड़ देगा, ALU में। ठीक है, और ALU में जाके ही वो उधर में वो सॉल्व होगा। समझ में आ रहा है कि नहीं, मतलब जितना भी तुम्हारा कैलकुलेशन का पार्ट है, कैलकुलेशन का पार्ट यही दिमाग में रख के जाना कि सर ने बोला है कि कैलकुलेशन का पार्ट जो है वो पार्ट, और लॉजिकल का मतलब होता है लेस देन, ग्रेटर देन, ये सब जो चीज़ होता है, ये सारा चीज़ जब दिमाग में आएगा, ये सब कहाँ में होगा, हम लोग का ALU में होगा। ठीक है, क्लियर हुआ। तो याद रखना, जब भी ये वाला क्वेश्चन अगर एग्जाम में आया, तुम्हारा आंसर स्ट्रेट और माने डायरेक्ट होना पड़ेगा कि ALU का मतलब होता है सर अरिथमेटिक लॉजिकल यूनिट, अरिथमेटिक डिफरेंट अरिथमेटिक लॉजिक यूनिट भी कह सकते हो इसको। ठीक है, ये एक ऐसा प्लेटफॉर्म है जो कंट्रोल यूनिट के अंदर में रहता है, और इसका बेसिकली जो ये डिज़ाइन किया गया है इन ऑर्डर टू डील विद द कैलकुलेशंस, अरिथमेटिक कैलकुलेशंस, लॉजिकल ऑपरेशंस, एक्सेट्रा एक्सेट्रा। ओके, सो इसको सॉल्व करने के लिए, किसी मैथमेटिकल क्वेश्चंस को सॉल्व करने के लिए, या किसी मैथमेटिकल कैलकुलेशन जिसमें लॉजिक का इन्वॉल्वमेंट है, उसको सॉल्यूशन करने के लिए हम लोग क्या करते हैं, जो प्लेटफॉर्म यूज़ करते हैं, इसको क्या कहते हैं हम लोग, अरिथमेटिक लॉजिकल यूनिट। बस हो गया, ये क्वेश्चन बहुत बहुत इम्पॉर्टेंट है। आई होप तुम लोग को समझ में आया है, তোমালোকে বুজি পাইছা এইখিনি, আৰু যদি বুজি পাইছা, পৰীক্ষাত যদি এইটো কুৱেশ্যন আহে, মূৰৰ ভিতৰত এটা কুৱেশ্যনে ৰাখিবা, এটা আইডিয়াই ৰাখিবা, যে ছাৰে কৈছিলে যে এৰিথমেটিক লজিকেল ইউনিটৰ মিনিংটো হ'ল, যদি কিবা এৰিথমেটিক ৰিলেটেড, যদি কিবা ক্যালকুলেশন ৰিলেটেড কথা আহে, বা যদি কিবা লজিকেল অপাৰেশ্যনৰ কথা আহে, that will be done in the platform of what, ALU। ओके, क्लियर। सो ये हो गया तुम्हारा 2 नंबर क्वेश्चन, जो तुम लोग को सीखना है, तुम लोग को पढ़ना होगा, तुम लोग को पढ़िबो লাগিব। এইটো you have to learn this question
because this question is very very important for your upcoming exam. Okay, so I hope তোমালোকে বুজি পাইছা আৰু তোমালোকে পাৰিবা এইটো আনসাৰ কৰিব. ওকে, এইটো হ'ল তোমাৰ 2 নম্বৰ কোৱেশ্চন যেটো তোমালোকে অলপ পঢ়িব লাগিব. এতিয়া 3 নম্বৰ আৰু এটা কোৱেশ্চন মই ভাবো যে তোমালোকে অলপ পঢ়িবা ঘৰত, ইম্পৰ্টেণ্ট হয় মোৰ মই ফিল কৰোঁ দেই এইটো যে এইটো পঢ়িলে তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এটা কোৱেশ্চন. মই ভাবি থৈছিলোঁ যে তোমালোকক এইটো বুজাম. Just a minute. ওকে, আৰু এটা কুৱেশ্যন যেটো মানে মই ফিল কৰোঁ এইটো পৰীক্ষাৰ কাৰণে তোমালোকৰ আপকামিং এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়, সেইটো হ'ল হোৱাট ইজ কম্পিউটাৰ. ইম্পৰ্টেণ্ট হয়, পঢ়িবা পৰীক্ষাৰ কাৰণে. এইটো আহিব পাৰে নাহিব পাৰে, বাট এইটো পঢ়িবই লাগিব কাৰণ কম্পিউটাৰৰ তুমি এক্সাম দিব যাই আছা আৰু কম্পিউটাৰৰ ডেফিনেশ্যন নাজানিলে কেনেকৈ হ'ব, হয়? এইটো আহিব পাৰে, পঢ়িবা. মই বুজাই দি আছোঁ, তোমালোকে চবেই জানাই এইটো, কাৰণ কি তোমালোকে যিটো জেনেৰেশ্যনত আছা ইয়াতে আৰু কম্পিউটাৰৰ ডেফিনেশ্যন নাজানা ল'ৰা ছোৱালী নায়ে. তথাপিও তোমালোকৰ যাতে কনচেপ্ট আৰু অলপ বেছি মানে ক্লিয়াৰ হয়, সেইকাৰণে মই অলপ হোৱাট ইজ কম্পিউটাৰটো সৰুকৈ অলপ বুজাই দি আছোঁ দেই. A computer is a device that accepts information, okay, very good, and manipulates it for some results based on program, software, or sequence of instructions on how the data is to be processed. I mean, a computer is a device. It's an electronic device, okay? Computer is a electronic device that accepts information. So, accepts information মানে হল কি, তেনেকুৱা ধৰি লোৱা যে তুমি ইউজাৰ হয়, তুমি বহি কিনে কীবোৰ্ডত কিবা এটা লিখিছা, তুমি এটা কিবা এটা নামে লিখিছা. চ' সেইখিনি প্ৰচেছ কৰি কিনে যেতিয়া তোমাক সেই নামখিনি যেতিয়া অৰ্গেনাইজ ফৰ্মত ওলাই দিব, যাৰ থ্ৰুত এইটো আমি প্ৰচেছ কৰিব পাৰোঁ, that device, that electronic device is known as what? Computer. Okay? Computer meaning এইটোৱে, it is an electronic device that accepts information, যিটো ইনফৰমেশ্যনক accept কৰে in the form of digitalized data হিচাপে এইটো আঁকোৱাই লয়. তাৰপিছত and manipulates it, তাক ভাঙি কিনে যদি এইটো লজিকেল হয় বা যদি এইটো এৰিথমেটিক হয় নে নহয়, না এইটো বেলেগ টাইপৰ আছে, চ' সেইখিনি মেনিপুলেট কৰি কিনে যিটো একুৰেট ৰিজাল্ট, সেই ৰিজাল্টটোক তোমাক কি কৰিব, প্ৰেজেণ্ট কৰিব. দেট ইজ ন'ন এজ হোৱাট? কম্পিউটাৰ. এইটো হ'ল এটা বেচিক ডেফিনেশ্যন অফ হোৱাট? কম্পিউটাৰ. আৰু তুমি যদি আৰু অলপ বেছিকৈ পঢ়িব যোৱা তেনেহ'লে কম্পিউটাৰ ইজ আৰু এটা ডেফিনেশ্যন আছে, ভেৰি ইম্পৰ্টেণ্ট ডেফিনেশ্যন, সেইটোৱে তুমি পঢ়িব পাৰা. এইটো মই অলপ বুজাই দি আছোঁ. কম্পিউটাৰ ইজ এ মেচিন that can be programmed to automatically carry out sequence of arithmetic or logical operation sequentially, মানে এটাৰ পিছত এটা লজিকেলি লৈ যাব বস্তুটো, যাতে কোনো ধৰণৰ খেলি মেলি নহয়. Modern digital electronic computers can perform generic sets of operation known as programming কৰিব পাৰা, ঠিক আছে? These programs enables computer to perform wide range of tasks. আমি বহুত কাম কৰিব পাৰোঁ with the help of what? Computer. The term computer system maybe refers to nominally complete computer that includes hardware, operating system, software, peripherals, equipment needed to use for full operation, or to group of computers that linked and functions together such as computer network or cluster. তাৰমানে তুমি এটা কথাই ক'ব পাৰা যে যদি আমি কিবা এটা ইনফৰমেশ্যন ডিজিটেলি আমি চিষ্টেমেটিক অৰ্ডাৰ আমি পাব বিচাৰোঁ, প্ৰচেছ কৰিব বিচাৰোঁ, ইলেক্ট্ৰনিকেলি ৰিপ্ৰেজেণ্ট কৰিব বিচাৰোঁ, দ্যাট ইজ ৰিপ্ৰেজেণ্ট কৰাৰ কাৰণে আমি যিটো প্লেটফৰ্ম ইউজ কৰোঁ, দ্যাট ইজ ন'ন এজ হোৱাট?
কম্পিউটাৰ। চ' কম্পিউটাৰৰ ডেফিনেশ্যন চবে জানে। চ' এই কম্পিউটাৰৰ যিটো ডেফিনেশ্যন আছে তোমালোকে প্লিজ অলপ ভালদৰে শিকিবা, বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে। ইয়াৰ ডেফিনেশ্যনটো অহাৰ চান্স বহুত আছে, ঠিক আছে। এই তিনিটা কুৱেশ্যন মই আজি যিটো তিনিটা কুৱেশ্যন তোমালোকক বুজালোঁ, দিছ 3 questions are very important। এক নম্বৰ কি আছিলে, হোৱাট ইজ দ্য মিনিং অফ ডেটা এণ্ড ইনফৰ্মেশ্যন। ডেটা মানে হ'ল জাষ্ট ফিগাৰ্ছ, নাম্বাৰ্ছ, এইবিলাকক আমি ডেটা বুলি কিনে কওঁ। when we process those data to get some idea behind those data, that is known as what, information। মানে প্ৰচেছিং কৰি কিনে যিখিনি আমি নলেজ পাওঁ ফ্ৰম দ্য ডেটা, দেট ইজ নন এজ হোৱাট, ইনফৰ্মেশ্যন। এইটো এটা বস্তু তোমালোকে শিকিব লাগিব, ডেটা আৰু কি ইনফৰ্মেশ্যন। তাৰপিছত তোমালোকে শিকিব লাগিব কি ছাৰ ALU কি বস্তু। ALU का मतलब होता है अरिथमेटिक लॉजिकल यूनिट, जो जिसमें क्या होता है, हम लोग अगर सेंट्रल प्रोसेसिंग यूनिट में अगर इंफॉर्मेशन हम लोग सेंड कर रहा है, जो इंफॉर्मेशन हम लोग सेंड कर रहे हैं वो इंफॉर्मेशन पकड़ लो के मैथमेटिकल इंफॉर्मेशन है, और हम लोग कुछ लॉजिकल इंस्ट्रक्शन भेज रहे हैं, जैसे कि ग्रेटर देन लेस देन का इंस्ट्रक्शन भेज रहे हैं, वो सब जो कैलकुलेशंस है, वो सब ऑपरेशंस जो है वो परफॉर्म करने के लिए हम लोग क्या यूज़ करते हैं, ALU प्लेटफॉर्म यूज़ करते हैं, ठीक है। ये हो गया 2 नंबर क्वेश्चन। और 3 नंबर में क्या है, व्हाट इज कंप्यूटर। कंप्यूटर का बारे में तुमको पूछा है, ये ज़्यादा मार्क्स का क्वेश्चन नहीं आएगा, लेकिन ये सीखना बहुत इंपॉर्टेंट है। कंप्यूटर का मतलब होता है एक इलेक्ट्रॉनिक डिवाइस जिसके थ्रू से हम लोग क्या कर सकते हैं, इंफॉर्मेशंस को प्रोसेस कर सकते हैं, उसको सिक्वेंटली डिजिटल फॉर्म में हम लोग क्या रिप्रेजेंट करने के लिए एक प्लेटफॉर्म हम लोग को मिलता है, ठीक है। तो दैट इज द डेफिनेशन ऑफ व्हाट, कंप्यूटर। तो हम लोग आज ये तीनों क्वेश्चन हम लोग आज एनालाइसिस किए हैं। আমি এই তিনিটা কুৱেশ্যন আজি বুজিছোঁ। আমি মানে হোপ কৰি আছোঁ যে এই তিনিটা কুৱেশ্যন যদি তোমালোকৰ পৰীক্ষাত আহে তোমালোকে ডেফিনেটলি এনচাৰ দিব পাৰিবা। 1 নম্বৰ আছে ডেটা আৰু ইনফৰ্মেশ্যন, এটা হ'ল ALU আৰু এটা হ'ল কি কম্পিউটাৰ। তোমালোকে এই তিনিটা কুৱেশ্যন শিকিবই লাগিব, অ'কে। ইয়াৰ এৰি কিনেও মই তোমালোকক আৰু এটা বহুত ইম্পৰ্টেণ্ট এটা কুৱেশ্যন আছে, এইটো মই ডিছকাছ নকৰোঁ, তোমালোকে পাৰিবা, অলপ পঢ়িবা ঘৰত। যদি তোমালোক অসুবিধা পাইছা তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা, মই বুজাই দিম অহাকাইলৈ। এইটো হ'ল কি ৰেম এণ্ড ৰোম, এইটো মেমৰিৰ কুৱেশ্যন হয়, এইটো অলপ ইম্পৰ্টেণ্ট আছে, অলপ চাবা তোমালোকে ঘৰত। ৰেম আৰু ৰোমৰ মাজত ডেফিনেশ্যনটো শিকিলেই হ'ল। If you know the definition, I believe that if someone have the idea regarding any concept, he can generate the differences out of that definition, okay. So tomorrow most important thing is that you have to know the meaning of what, RAM and ROM, random access memory and read only memory। পঢ়িবা, যদি ডাউট হৈছে তেনেহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত মেনশ্যন কৰিবা, মই নিশ্চয় তোমালোকক এইটো এক্সপ্লেইন কৰি দিম পৰীক্ষাৰ আগতে। কিন্তু ইমান টান নহয়, এইটো বেছিক কুৱেশ্যন হয়, সেইকাৰণে তোমালোকে পাৰিবা বুলি কিনে মই ধৰি লৈছোঁ। আৰু এটা কুৱেশ্যন আছে যিটো হ'ল ব্লক ডায়েগ্ৰাম অফ হোৱাট, কম্পিউটাৰ। ব্লক ডায়েগ্ৰাম অফ কম্পিউটাৰ, এইটো অলপ পঢ়িবা, এইটো ইম্পৰ্টেণ্ট আছে। এইটো তোমালোকে মানে কম্পিউটাৰৰ ফেৰিফেৰেলছবিলাকৰ মানে যিটো CPU থাকে, এই CPU-টো গোটেইখিনি তোমালোকে কি কৰিব লাগিব, ডেছক্ৰিপশ্যন কৰিব লাগিব, বুজাই দিব লাগিব, ঠিক আছে। ইয়াৰ কম্পনেণ্টছ কেইটাক ডিফাইন কৰি দিব লাগিব। চ' আই হোপ ডেট যদি তোমালোকে কম্পিউটাৰ বুজি পাইছা, যদি কম্পিউটাৰৰ এচেচৰিজবিলাক তোমালোকে গম পাই গৈছা, মেমৰিজৰ বিষয়ে তোমালোকে অলপ গম পাই গৈছা, ডেটা কি, ALU কি গম পাই গৈছা, তেনেহ'লে অফক'ৰ্ছ তোমালোকে ব্লক ডায়েগ্ৰাম ড্ৰয়িং কৰোঁতে ইমান টান নহ'ব, অ'কে। চ' এইকেইটা কুৱেশ্যনছ তোমালোকে ফ'ল' কৰিবা। এই দুটা কুৱেশ্যন তোমালোকে ধৰি লোৱা যে মই হোমৱৰ্ক দিছোঁ তোমালোকে, ঠিক আছে। এই দুটা কুৱেশ্যন তোমালোকে অলপ ঘৰত ট্ৰাই কৰিবা। যদি কিবা অসুবিধা পাইছে অফক'ৰ্ছ মই ডিছকাছ কৰি দিম, যদি মই কমেণ্ট ছেকশ্যনত পাওঁ। নেক্সট ক্লাছত মই অহাকাইলৈ মই ডিছকাছ কৰি দিম, ঠিক আছে। কিন্তু মই ভাবোঁ যে এই দুটা কুৱেশ্যন তোমালোকৰ কমফৰ্টেবল পজিশ্যনত আছে, পাৰিবা তোমালোকে। এইটো এপাৰ্ট ফ্ৰম দিছ টু ইউ হেভ টু গন থ্ৰু দিছ 3 questions, অ'কে। এই তিনিটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়। আজি যেই তিনিটা কুৱেশ্যন মই বুজাই দিছোঁ, আৰু মই আশা ৰাখিছোঁ যে তিনিটা কুৱেশ্যন তোমালোকে বুজি পাইছা, অ'কে। মই যাওঁতে আৰু একবাৰ মই ৰিভাইজ দি আছোঁ। হোৱাট ইজ ডেটা, হোৱাট ইজ ইনফৰ্মেশ্যন। ডেটা is a group of numbers, nothing else, okay. When we process those data in order to get some knowledge about those data,
that is known as what? Information. So ALU মানে কি? ALU মানে হল arithmetic logical unit. Arithmetic logical unit, it deals with those facts and figures or numerical calculations or logical operations. এইবিলাক কৰাৰ কাৰণে আমাৰ যিখিনি প্লেটফৰ্ম লাগে সেইটো প্লেটফৰ্মক আমি কি বুলি কিনে কওঁ? ALU বুলি কিনে কওঁ. And last is what is computer? Computer is nothing but an electronic device which we used in order to represent our informations in a digital format. Okay, so that is known as what? Computer. Tar pisot RAM aru ROM ase, memory question hoy, basic question hoy, ghorat poriba, etu homework disu aru tomalok block diagram of computer or block diagram to drawing koriba, components keta drawing kori diba ata with the help of what? CPU drawing kori kine. Thik ase? So these are the 5 questions that you have to go through in order to crack the exam, which is going to be held very soon, in a couple of days. Tomorrow there is no college. The day after tomorrow there will be an exam. Okay, so I hope that this, after going through with this discussion, তোমালোকে এইখিনি question answer তোমালোকে কৰিব পাৰিবা। আজি ভিডিঅ'খিনি মই এইখিনি ৰাখিলোঁ। যদি তোমালোকে ভাল পাইছা তোমালোকে ডেফিনেটলি ছাবস্ক্ৰাইব কৰিবা চেনেলটো, আৰু ইনফৰমেশ্যনছ আৰু ক্লাছেছ তোমালোকৰ ৰিগৰিয়াছ ক্লাছ কৰাম, মেথছৰ ক্লাছ কৰাম, কেলকুলাছ কৰাম, ঠিক আছে। ITBৰো বহুত ক্লাছ কৰাম মই। আৰু পৰীক্ষা হৈ যোৱাৰ পিছত এনেকুৱা নাভাবিবা যে চেনেলটোৰ কণ্টেণ্টত কিবা এটা কমি আহিব, ন। যেতিয়ালৈকে তোমালোকৰ ফাইনেল এক্সাম নহয় মই ভিডিঅ' বনাই থাকিম, দি থাকিম। অ'কে, আৰু ইয়াতে দিছ চেনেল ইজ ডেডিকেটেড ফৰ দ্য ষ্টুডেণ্টছ। মই ষ্টুডেণ্টছৰ কাৰণে বনাইছোঁ, ষ্টুডেণ্টছৰ বেনিফিটছৰ কাৰণে বনাইছোঁ। আজি এক্সাম দিয়াৰ যেতিয়া এক্সাম হৈ গৈছে মেথছত, মই যেতিয়া ওলাই আহি আছিলোঁ মানে বহুত ষ্টুডেণ্টছে মোক কৈছে যে ছাৰ আপোনাৰ ভিডিঅ'ৰ পৰা আমি বহুত কিবা কিবি শিকিছোঁ আৰু ইয়াৰ পৰা আমি এক্সামটো লিখিব পাৰিছোঁ। এইখিনি মোৰ ছেটিছফেকশ্যন। মই এইটোকে মই নিজক মানে মই ছাকচেছফুল বুলি কিনে ভাবোঁ। চ' এইখিনি এই ৰিমাৰ্কছবোৰ মোৰ কাৰণে বহুত এনকাৰেজিং হয়। এভৰি ক্লাছ যেতিয়া মই কৰোঁ, ইয়াতে কৰোঁ বা য'তে কৰোঁ, মই এটা কথাই ভাবোঁ যাতে ষ্টুডেণ্টছ বেনিফিটেড হয়। ইট ইজ ডেডিকেটেড ফৰ দ্য ষ্টুডেণ্টছ। অ'কে, চ' মই আশা ৰাখিছোঁ যে আজিৰ ক্লাছটো তোমালোকক বেনিফিট কৰিব। আৰু যেতিয়া তোমালোকে ITBৰ এক্সামটো দি কিনে ওলাবা, আজি মোক যিমানখিনি ষ্টুডেণ্টে কৈছে, ইয়াৰ যে বেছি ষ্টুডেণ্টে মোক আহি কিনে ক'ব যে ছাৰ আপোনাৰ এইটো ক্লাছৰ পৰা আমি বহুত কিবা কিবি শিকিছোঁ। এইখিনি কৈ কিনে মই আজি ভিডিঅ'টো শেষ কৰিলোঁ। লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা। মোৰ চেনেলটোৰ নাম ডেছক্ৰিপশ্যনত দিয়েই থাকিব, আৰু তোমালোকে এতিয়ালৈকেতো গমেই পাই গৈছে চেনেলটোৰ নাম লাৰ্ণিং উইথ সুব্ৰত। ঠিক আছে, থেংক ইউ, গুড নাইট, হোপ ফৰ দ্য বেষ্ট ফৰ ইয়ৰ আপকামিং এক্সাম। থেংক ইউ।